নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দুটামান বৰ্ডাৰ ডিজাইন ফেব্ৰিক পেইণ্টিং কৰিবলৈ দেখুৱাম আপোনালোকক ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰি দিব আৰু যদি আপুনি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে আৰু বেছি দেৰি নকৰোঁ চাওঁ বোলক এতিয়া এতিয়া চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই লৈছোঁ এডাল দুই নম্বৰৰ ব্ৰাছ আৰু ইয়াত মই লৈছোঁ গ্ৰীণ কালাৰ এই গ্ৰীণ কালাৰৰ সহায়তে মই এই ডিজাইনটো বনাবলৈ আৰম্ভ কৰিছোঁ আৰু ডিজাইনটোৰ ছিক্ৰেটটো কি ধৰিব পাৰিছেনে একেবাৰে সহজ হয় মাত্ৰ এটা প্ৰশ্নবোধক চিন এটা দি দিলেই হৈ গ'ল সেইটোৱে হৈছে এই ডিজাইনৰ ছিক্ৰেট এতিয়া মই ওপৰত দি দিছোঁ অলপমান অৰেঞ্জ কালাৰ এইটো চাওক এই ধৰণে একেডাল ব্ৰাছেদিয়ে মই কৰি গৈছোঁ এনেকৈ অলপ অলপকৈ ডিজাইনটো বহাই দিলেই হ'ল এইখিনি কৰি দিলে আপোনাৰ দেখিবলৈও ভাল লাগিব আৰু একেবাৰে সহজভাৱে আপোনাৰ এযোৰ মেখেলা চাদৰত আপুনি ধুনীয়াকৈ এটা বৰ্ডাৰ দি ল'ব পাৰে চাওক ফ্ৰেণ্ডছ ইয়াত মই বৰ্ডাৰৰ যিটো চাইজ হয় সেই চাইজটো মই সৰুকৈ দিছোঁ সেইটো কাৰণে সৰু নম্বৰৰ ব্ৰাছ এডাল মই ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি বিচাৰে যে আপোনালোকৰ বৰ্ডাৰটো অকণমান ডাঙৰ বা অকণমান বহল কৰিবলৈ তেতিয়াহ'লে অলপমান ডাঙৰ নম্বৰৰ চাৰি নম্বৰৰ ব্ৰাছ এডাল ল'ব পাৰে এতিয়া মই আহিছোঁ আজিৰ দুই নম্বৰ বৰ্ডাৰ ডিজাইনটো তাৰ কাৰণে মই লৈছোঁ প্ৰথমতে শেপ গ্ৰীণ কালাৰ আৰু মই সেই একেডাল ব্ৰাছেদিয়ে মই এটা শ্বেপ আঁকি লৈছোঁ এডাল কেনেকুৱা লাগিছে এডাল সাপৰ শ্বেপৰ নিচিনা লাগিছেনে বাৰু এতিয়া চাওক ফ্ৰেণ্ডছ এইখিনি মই ফ্ৰী হেণ্ড কৰি লৈছোঁ তাৰপিছতে মই এডাল এডাল ঠাৰি নিচিনাকৈ দেখুৱাই যাম এইবিলাক চাওক এইখিনিতো মই শ্বেপ গ্ৰীণেই লৈ আছোঁ আৰু একেডাল ব্ৰাছেদিয়ে কৰি আছোঁ আপোনালোকে একেবাৰে সহজভাৱে পাৰিব আৰু এতিয়া চাওক মই লৈছোঁ এডাল ফ্লেট ব্ৰাছ দুই নম্বৰ ফ্লেট ব্ৰাছ আৰু মই এটা ডিজাইন বনাইছোঁ এটা গোল সৰু চিম্পল ডিজাইন বনাইছোঁ তাৰ কাৰণে মই ব্ৰাছডাল চাওক দুই চাইডে ঘূৰাই দিছোঁ এবাৰ সোঁ চাইডে ঘূৰাইছোঁ আৰু এবাৰ বাওঁ চাইডে ঘূৰাইছোঁ এই ধৰণে মই গোটেইখিনি কৰি ল'লোঁ আৰু মোৰ ডিজাইনটো ৰেডি হৈ যাব এনেকৈ আজি তিনি নম্বৰ ডিজাইনটো চাওক ফ্ৰেণ্ডছ এইটো কাৰণে মই লৈছোঁ ৰেড কালাৰ আৰু ইয়াত মই লৈছোঁ দুই নম্বৰৰ ফ্লেট ব্ৰাছ এইখিনিতো মই কি কৰিছোঁ ব্ৰাছডাল অকণমান আগটো লগাই পেলাই তাৰপিছতে দীঘলকৈ তললৈ টানি আনিছোঁ আৰু আগটো অকণমান পাতখন জোঙা কৰি দিছোঁ আৰু এনেকৈ এপাহ এপাহ ফুল কৰি কৰি মই গোটেই দীঘলকৈ এটা বৰ্ডাৰ আঁকি ল'লোঁ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইকো কৰি দিব ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' অকণমান নতুন কাম লৈ পেলাই আহিম তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক